নমস্কাৰ বন্ধুসকল, আপোনালোক সব চাগে ভালে আছে। আজি মোৰ মিছেছে এয়া দেখিছে পোলাও বনালে। এই পোলাও বুলি কোৱা নে বিৰিয়ানী বুলি কয়, কিবা এটা কয় আৰু, পোলাও নহ'লে বিৰিয়ানী আৰু, বিৰিয়ানী বোলে। মই ইমান নাজানো এইবিলাক, এই আমি কি আৰু পানী দিয়া ভাত খোৱা মানুহ ন, তেল পিঁয়াজ দি পানী দিয়া ভাত খোৱা মানুহ। কিন্তু এই মিছেছে কয় কিবা ইউটিউবত চাইছে কেনেকৈ বিৰিয়ানী বনাই সেয়া শিকিছে, গতিকে আপোনালোকে চাই নিশ্চয় কেনেকুৱা লাগিছে আপোনালোকে জনাব। একচুৱেলি বনাব জানে নে নাজানে মোক সেইটো কনফিউজ আছিলে, সেইকাৰণে মই ভিডিঅ'টো নকৰিলোঁ। কিন্তু এতিয়া বনোৱাৰ পিছত দেখোন দেখিবও ভাল লাগিছে, খাবও ভাল লাগিছে। আপোনালোকে কমেণ্টত জনাব কেনেকুৱা লাগে, যদি আপোনালোকে জানিব বিচাৰে কেনেকৈ কুক কৰিব লাগে, কেনেকৈ বনাব লাগে, তেতিয়াহ'লে নেক্সট ভিডিঅ'ত মই কেনেকৈ চাউলো আছে বাৰু, এই পেকেট চাউল লাগে বোলে, পেকেট চাউল আনিছিলোঁ, এই আধামানতকৈ কমে দিছে। আমাৰ মানুহ তিনিটাহে, বেছি মানুহ নাই। এই আমাৰ কলিজাই খাই আছে, এয়া মিছেছেও খাই আছে। মিছেছৰ মুখখন বোলে নুদুখুৱাই, সেইকাৰণে তেওঁ আৰু দেখুৱাই দিছোঁ, এয়া মুখ লুকুৱাই আছে, লাজ কৰে যে। তাৰপিছত আকৌ ইয়াত আছে এয়া বনোৱা বোলে, এয়া আৰু আছে। কোনোবা যদি আহিম বুলি ভাবে ইউ আৰ মোষ্ট ৱেলকাম, আহিব পাৰা, আছে, আহিবা। এই আহিলে কি আৰু, আজিতো কোনো আহিব নোৱাৰা, এতিয়া দেৰিও হ'ল। যদি আহিম বুলি কোৱা নেক্সট দিনা জনাবা কেইটা কোন কোন আহা, আকৌ বনাই মেলি একেলগে খাম আৰু। ঠিক আছে বন্ধুসকল, আজিলৈ ইমানে। মোৰ বিশেষ মানে ক'বলগীয়া আজি একো নাই, কিন্তু এটাই কওঁ আৰু, যদি আপোনালোকে কমেণ্টত জনাই কেনেকৈ বনাইছে এয়া চাওক, দেখিব ভাল লাগিছে, দেখিব ভাল লাগিছে, এতিয়া খাবও ভালে লাগিব। গতিকে যদি আপোনালোকে কয় বোলে বনোৱাটো কেনেকৈনো বনায়, তেতিয়াহ'লে মই নেক্সট ভিডিঅ'ত সেইটো আপোনালোকক দিম, কমেণ্টত জনাব। অ'কে, ধন্যবাদ আজিৰ কাৰণে, গুড নাইট।